মৰমৰ শিক্ষাৰ্থীসকল, খাদ্য সংগ্ৰহ আৰু চিকাৰৰ সন্ধানত আদিম মানুহ নামৰ যিটো অধ্যায়, সেই অধ্যায়টোৰ ইতিমধ্যে এটা শ্ৰেণী আমি অনুষ্ঠিত কৰিলোঁ। এটা ভিডিঅ'ৰ জৰিয়তে তোমালোকক কথাখিনি আমি জনালোঁ। আজি আকৌ আন এটা ভিডিঅ'ৰ জৰিয়তে আমি তোমালোকক কথাখিনি, ইয়াৰ পিছৰ কথাখিনি জনাবলৈ আগবাঢ়িছোঁ। জুই আছিল মানুহৰ প্ৰথম আৱিষ্কাৰ, আদিম মানুহৰ প্ৰথম আৱিষ্কাৰ। পাহাৰ বা পৰ্বতৰ ওপৰৰ পৰা ডাঙৰ শিল এটা কিবা কাৰণত বাগৰি আহি আন শিলৰ গাত খুন্দা খাই এটা বস্তুৰ সৃষ্টি হৈছিল, যাক ফিৰিঙতি বুলি আমি কওঁ। সেই ঘটনা দেখিয়েই আদিম মানুহে শিলে শিলে ঘঁহাই জুইৰ ফিৰিঙতি সৃষ্টি কৰিবলৈ চেষ্টা কৰিছিল আৰু এটা সময়ত সফল হৈছিলে। আৰু যেতিয়াৰ পৰাই জুইৰ আৱিষ্কাৰ হ'ল, তেতিয়াৰ পৰাই মানুহে আন আন আৱিষ্কাৰলৈ ধাউতি মেলাৰ সুবিধা পালে। জুইৰ আৱিষ্কাৰৰ কথা গম পালা, আৰু তাৰপিছত আহিছোঁ আমি আদিম মানুহৰ সা সঁজুলি বা হাতিয়াৰ। এতিয়া সা সঁজুলি বা হাতিয়াৰ কাক বোলে প্ৰথমতে আমি জানি লওঁ, যে যি বস্তু আৰু উপায়ৰ সহায়ত মানুহে নিজৰ দেহৰ হাত ভৰি আদি অংগ প্ৰত্যংগৰ শক্তি বৃদ্ধি কৰি কম শক্তি আৰু সময় খটুৱাই কাম কৰিব পাৰে, তাকে কি বুলি কোৱা হয়, সঁজুলি বা হাতিয়াৰ বুলি কোৱা হয়। গতিকে তোমালোকে সঁজুলিৰ সংজ্ঞাটো মনত ৰাখিবা। আদিম মানুহৰ প্ৰথম সঁজুলি বা হাতিয়াৰ কি আছিল বুলি যদি প্ৰশ্ন এটা সোধা হয়, তোমালোকে উত্তৰটো এইবুলি দিব লাগিব যে আদিম মানুহৰ প্ৰথম সঁজুলি বা হাতিয়াৰ আছিলে শিল। শিলকে মানুহে প্ৰথম আহিলা বা হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিছিলে। এতিয়া আমি জানিব লাগিব যে সঁজুলি ব্যৱহাৰ কৰাৰ উদ্দেশ্যনো কি। আদিম মানুহে যে সঁজুলি বা হাতিয়াৰ ব্যৱহাৰ কৰিছিলে তাৰ দুটা মুখ্য উদ্দেশ্য আছিলে। প্ৰথম উদ্দেশ্যটো আছিলে এনেকুৱা যে খাদ্যবস্তু সংগ্ৰহ কৰিবৰ কাৰণে আৰু চিকাৰৰ সন্ধানত আদিম মানুহে সঁজুলি ব্যৱহাৰ কৰিছিল। দ্বিতীয় উদ্দেশ্যটো হ'ল যে অঘৰি জীৱনত যেতিয়া তেওঁলোকে হাবিয়ে বননিয়ে ঘূৰি ফুৰিছিল, তেতিয়া হিংস্ৰ জন্তুৰ আক্ৰমণৰ পৰা ৰক্ষা পাবৰ কাৰণে তেওঁলোকে সঁজুলি বা হাতিয়াৰ ব্যৱহাৰ কৰিছিল। সঁজুলি ব্যৱহাৰ কৰাৰ উদ্দেশ্য তোমালোকে জানিলা। প্ৰকৃতিৰ বুকুত পোৱা শিলবোৰৰ মাজৰ পৰা আদিম মানুহে চেপেটা, দীঘলীয়া, জোঙা, ফুটা থকা প্ৰাকৃতিক শিলবোৰ, যিবোৰ প্ৰকৃতিৰ বুকুত পোৱা যায় আৰু যিবোৰ শিল হাতেৰে ধৰিবলৈ সুবিধা, সেইবোৰক শিলকে তেওঁলোকে সঁজুলি হিচাপে নিৰ্বাচন কৰিছিল। তাৰমানে কি, নিৰ্বাচন মানে বাছি লৈছিলে। এতিয়া কথা হ'ল যে বিশেষজ্ঞ কাক বোলে জানানে, যিসকলে কোনো এটা বিষয়ত বিশেষ ধৰণৰ জ্ঞান লাভ কৰে তেওঁলোককে বিশেষজ্ঞ বুলি কোৱা হয়। বিশেষজ্ঞসকলৰ মতে যীশুখ্ৰীষ্টৰ জন্মৰ 5000 বছৰ আগলৈকে মানুহৰ সকলো সঁজুলি আৰু আন সামগ্ৰী শিলৰ দ্বাৰা নিৰ্মিত হৈছিলে আৰু সেইকাৰণে সেইখিনি সময়ক কি বুলি কোৱা হৈছিলে, প্ৰস্তৰ বা শিলৰ যুগ বুলি। প্ৰস্তৰ শব্দৰ অৰ্থ শিল, প্ৰস্তৰ বা শিলৰ যুগ বুলি কোৱা হৈছিলে। আৰু সেই শিলৰ যুগক ইতিহাসবিদসকলে তিনিটা ভাগত ভাগ কৰিছে। প্ৰথমটো হ'ল অতি প্ৰত্নপ্ৰস্তৰ যুগ, দ্বিতীয়টো মধ্যপ্ৰস্তৰ যুগ আৰু তৃতীয়টো হ'ল নৱপ্ৰস্তৰ যুগ। মনত ৰাখিবা তোমালোকে, অতি প্ৰত্নপ্ৰস্তৰ যুগ, মধ্যপ্ৰস্তৰ যুগ আৰু নৱপ্ৰস্তৰ যুগ। এতিয়া চোৱা যে যীশুখ্ৰীষ্টৰ জন্ম, তোমালোকে যীশুখ্ৰীষ্টৰ কথা জানাই, খ্ৰীষ্টান ধৰ্মৰ প্ৰৱৰ্তক। সেই যীশুখ্ৰীষ্টৰ জন্মৰ 1.5 লাখ বছৰ আগৰ পৰা 50000 বছৰ আগলৈকে যি চোৱা সময়, সেই চোৱা সময়ক অতি প্ৰত্নপ্ৰস্তৰ যুগ বুলি কোৱা হয়। তাৰপিছত আহিলে মধ্যপ্ৰস্তৰ যুগ, সেই সময় চোৱা আকৌ কি জানানে, যীশুখ্ৰীষ্টৰ জন্মৰ 10000 বছৰ আগলৈকে মধ্যপ্ৰস্তৰ যুগ, আৰু যীশুখ্ৰীষ্টৰ জন্মৰ মাত্ৰ
5000 বছৰ আগলৈকে নবপ্ৰস্তৰ যুগ। এইকেইটা হৈছে শিলৰ যুগৰ ভাগ। তোমালোকে মনত ৰাখিবা, খুব গুৰুত্বপূৰ্ণ কথা। তাৰ পিছতে আহিলে যে শিলৰ উপৰিও আদিম মানুহে আন কি কি সামগ্ৰিক সঁজুলি হিচাপে ব্যৱহাৰ কৰিছিলে। তেওঁলোকে শিলৰ উপৰিও কাঠ, তাৰপিছত তোমাৰ মৃতজন্তুৰ হাড়, জন্তুৰ দীঘল দাঁত, শিং আদিও তেওঁলোকে সঁজুলি হিচাপে ব্যৱহাৰ কৰিছিল। এতিয়া সেই সঁজুলিবিলাকৰ কিছুমান তেওঁলোকে খাদ্য সংগ্ৰহ কৰিবৰ কাৰণে ব্যৱহাৰ কৰিছিলে আৰু কিছুমান তেওঁলোকে চিকাৰ কৰিবৰ কাৰণে ব্যৱহাৰ কৰিছিলে। তাৰপিছতে আহিলে যে আদিম মানুহে কিয় দলবদ্ধ জীৱন যাপন কৰিছিলে। আদিম মানুহে দল হৈ থাকিছিলে, তেওঁলোকে অঘৰী জীৱন কটাইছিল তোমালোকে জানাই, কিন্তু তেওঁলোকে দলবদ্ধ, দল হৈ পেলাই সকলো কাম কৰিছিল, একোটা একোটা দলত তেওঁলোক থাকিছিল। তাৰ নিশ্চয় কাৰণ আছে। প্ৰথম কাৰণ হিচাপে আমি ক'ব পাৰোঁ যে আদিম মানুহে যেতিয়া হাবিয়ে বননিয়ে ঘূৰি ফুৰিছিল তেতিয়া তেওঁলোকে বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হৈছিলে। ৰ'দ, বতাহ, বৰষুণ, বানপানী, সেই সকলোবিলাক প্ৰাকৃতিক দুৰ্যোগৰ পৰা তেওঁলোকে পৰিত্ৰাণ পাবৰ কাৰণে, তাৰমানে ৰক্ষা পাবৰ কাৰণে তেওঁলোকে দলবদ্ধভাৱে আছিলে। তেওঁলোকৰ এনেকুৱা এটা ভাৱ আছিলে যে তেওঁলোকৰ মাজৰ এজনে যদি বিপদত পৰে আন এজনে নিশ্চয় তেওঁলোকক সেই ক্ষেত্ৰত সহায় কৰিব। দ্বিতীয় কাৰণটো আছিলে যে অঘৰী জীৱনত আদিম মানুহে অৰণ্যৰ মাজত নানা ধৰণৰ হিংস্ৰ জন্তুৰ আক্ৰমণৰ সন্মুখীন হৈছিলে। মই যে অলপ আগতে ক'লোঁ হিংস্ৰ জন্তুৰ কথা, আৰু সেই হিংস্ৰ জন্তুৰ আক্ৰমণত কেতিয়াবা কোনোবাজনৰ মৃত্যুও হৈছিলে। সেই আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ তেওঁলোকে দল বান্ধিছিল। আৰু তোমালোকে শুনি আচৰিত হ'বা যে কেতিয়াবা কি জানানে, আদিম মানুহৰ ভয়ত হিংস্ৰ জন্তুও পলাই পতং দিছিল। কিয় পলাই পতং দিছিলে, যে তেওঁলোকে বেৰি ধৰিছিলে হিংস্ৰ জন্তুক। যেতিয়া বেৰি ধৰিবলৈ তেওঁলোকে বেৰি ধৰিছিলে বা বেৰি ধৰা উপক্ৰম কৰিছিলে, লগে লগে হিংস্ৰ জন্তুৱে কোনোবা এটা ৰাস্তা উলিয়াই তেওঁলোকে মানে পলাই পতং দিছিলে। গতিকে সেইটো এটা ডাঙৰ সুবিধা আছিলে দলবদ্ধ জীৱন যাপন কৰাৰ। এই যে দলবদ্ধ জীৱন যাপন কৰিছিল তাৰ ফলত আদিম মানুহৰ সাহস আৰু শক্তি বৃদ্ধি পাইছিল। তেওঁলোকৰ মনত এক ধৰণৰ সাহস আহিছিল, তেওঁলোকৰ মনত এটা শক্তি আছিলে, তেওঁলোকৰ মাজত একতা আৰু মিলা প্ৰীতিৰ ভাৱৰ সৃষ্টি হৈছিলে, তেওঁলোকে নেতৃত্ব দিবলৈ শিকিছিলে আৰু তেওঁলোকে কি কৰিছিলে, ইজনে আনজনক সহায় কৰাৰ মনোভাৱ তেওঁলোকৰ মাজত গঢ়ি উঠিছিল। আৰু সেই সকলোবোৰৰ মূলতেই হৈছে আদিম মানুহৰ দলবদ্ধ জীৱন। আৰু এই যে আদিম মানুহে দল বান্ধি জীৱন যাপন কৰিছিলে, সেয়াই মানুহৰ সমাজ আৰু সামাজিক জীৱনৰ আৰম্ভণি হৈছিল বুলি ক'ব পৰা যায়। মই আশা কৰিছোঁ তোমালোকে কথাখিনি বুজি পালা আৰু কথাখিনি মনত ৰাখিবা। আজিলৈ শ্ৰেণীটো ইমানতে সামৰিছোঁ। ধন্যবাদ।